যীশুৰ এটা বৰ্ণনা এখন কিতাপত আছে। কিন্তু কেতিয়া আৰু বেছি প্ৰাণৱন্ত হ'ব যেতিয়া তাত এখন সুন্দৰ ছবি থাকিব। আজিকালি তোমালোকে দেখা পাই আছা, যোনে ছ'চিয়েল মিডিয়া ইউজ কৰে, তোমালোকে দেখা পাই আছা ফুল বুলি ক'লে যে ফুল এটানো কিমান ধুনীয়া হয়, জবা ফুল একোৱেই নাই, দেখি আছা ঘৰৰ আগতো চাগে তোমালোকৰ আছে জবা। কিন্তু সি যেতিয়া ফটোগ্ৰাফ হিচাপে তোমাৰ চকুৰ আগত এল চি ডি স্ক্ৰীণত দেখা যায়, এই জবা ফুলটো কিমান সুন্দৰ হৈ উঠে, ফুলনি এখন কিমান সুন্দৰ হৈ উঠে, তাৰ এটা এটা অংগ, টেকন'লজি এনেকুৱা ধৰণৰ ডেভেলপ হৈছে যে তাৰ এটা এটা অংগ আমি গম পাওঁ। দাৰ্জিলিং যাবলৈ চবে বিচাৰে, হা, গতিকে সেই দাৰ্জিলিঙৰ সূৰ্যোদয়টো তুমি দেখাৰ আগতে তুমি কাৰোবাৰ মুখত শুনিছা তাৰ কথা, ক'ৰবাত পঢ়িছা, কোনোবা বাতৰি কাকত হওক, আলোচনী হওক, ক'ৰবাত দেখিছা তাৰ ছবি, সেই ছবিখন সেই ফটোগ্ৰাফাৰজনে কিমান ভালকে তুলিব পাৰিছে, সেই ছবিখন সেই ফটোগ্ৰাফাৰজনে কিমান ভালকে তুলিব পাৰিছে, তাতে তাৰ বিউটিটো ওলাই পৰে। যদি এখন বেয়া ছবি হয় তেতিয়াহ'লে ঠাইখনৰ প্ৰতি আকৰ্ষণটো নাহিব। বিল ক্লিণ্টন যেতিয়া আহিছিল লগত লৈ পেলাই হিলাৰী ক্লিণ্টনক লৈ, তেওঁ তাজমহলৰ ছবিখন গোটেই ইণ্ডিয়া ৱৰ্ল্ডৰ যিমান নিউজ পেপাৰ আছে চবতে ফ্ৰণ্ট পেজ চব আহিছে। এখন ছবিয়ে হিলাই দিব পাৰে, এখন ভাল ছবিয়ে, এখন ছবিয়ে বহুত বাৰ্তা কঢ়িয়াব পাৰে। ডিব্ৰু চৈখোৱাৰ যিটো চৰাইৰ বিউটি তোমালোকে গম পাবা, চাকৈ চকুৱাই আহালে তাৰ তলত আছে, কিংফিচাৰটোৰ তলত তিনিখন চৰাই ছবি আছে, ওপৰৰটো আমাৰ হেৰি কি এইটো ষ্ট্ৰক, নেক্সট ইজ কিংফিচাৰ, বাকী দুটা হৈছে ৰুডিচিয়েল ডাক, ৰুডিচিয়েল ডাক একেলগে মাছ মাৰে। A walk through the villages will provide you the warmth of the people and their simple way of life. Sir, aaj ke akasmik upadhan upasthit thaka mor param shraddhar sir aru ma'am logote upasthit thaka mor moromar dada baido bondhu bandhob hokol aaj mor akasmik upadhan kar korise thai moment theater sir yate upasthit thaka mor সন্মানীয় ছাৰ বাইদেউসকল আৰু মৰমৰ দাদা বাইদেউসকল, বন্ধু বান্ধৱীসকল, আজি আকস্মিক বক্তৃতাত প্ৰকাশ কৰিছে সৰ্থেঙাৰী। আজি মোৰ ভাগত পৰিছে গ্ৰাম্য পৰ্যটন পৰ্যটন। যদি মই